গুছৰ ৰুজু কৰিবলৈ বান্দিল লাগে হাতগাঁও থানাৰ ওসিৰ বিৰুদ্ধে অভিযোগ তাক কৈছে কেস খেলবা লাগিলে বান্দিল লাগিব বান্দিল মানে পইচা ওসি ছাৰ ইয়াৰ পৰা গেল আমি কালি ৰাতিও থানাত গিছো আমাৰ কেসটো ৰেজিষ্টাৰ নকৰিলে ঘুষ নিদিয়াৰ বাবে এজাহাৰ দিয়াৰ আঢ়ৈ মাহ পাছত গুছৰ ৰুজু নকৰাৰ অভিযোগ হাতগাঁও থানাৰ ওসি সন্দীপ কুমাৰ কানুৰ বিৰুদ্ধে 17 মে মাহত মই এটা এজাহাৰ দিছিলোঁ তাতে এই এফ আই আৰ দিছিলোঁ এই হাতগাঁও থানাত তাৰে মানে কৈছিল কি যে ইয়াতে মানে পইচা অলপ বেছিকৈ আনিব লাগিব তেতিয়াহে মানে একচেপ্ট কৰা হ'ব নহ'লে আপোনাৰ মানে ৰেজিষ্ট্ৰেশ্যন নহ'ব ৰেপিড' চলাবলৈ বুলি 5খন বাইক নি উভতাই নিদিলে মিণ্টু হক নামৰ এজন যুৱকে 5খন বাইকৰ সৈতে মিণ্টু হক অন্তৰ্ধান হোৱাৰ বিপৰীতে গা এৰা দিলে গেৰেণ্টাৰ সঞ্জয় ৰংহাঙে 5খন বাইক উভতাই পোৱাৰ কোনো আশা নেদেখি 17 মে'ত হাতগাঁও আৰক্ষীক লিখিত অভিযোগ দিলে দুই ভুক্তভোগীয়ে কিন্তু লিখিত অভিযোগৰ আধাৰত গোচৰ ৰুজু নকৰি অ'চি সন্দীপ কুমাৰ কানুৱে ধন দাবী কৰাৰ অভিযোগ ভুক্তভোগীৰ আমাৰ কেছটো ৰেজিষ্টাৰো নকৰিলে আমি বহুতবাৰ যোগাযোগ কৰিলোঁ পইচা নহ'লে ৰেজিষ্টাৰ নকৰে আৰু আসামেও নধৰে অ'চি ছাৰে ৰেজিষ্টাৰ কৰা নাই আমাক বান্দিল লাগে বোলে আমিতো বান্দিল দিব নোৱাৰোঁ আমি সব খাটি খোৱা মানুহ এতিয়া আমাক ইমান প্ৰেছাৰ দি আছে যে এতিয়া আমাৰ উপায় নাই ৰাস্তাত আমি এসাঁজ খালে আৰু এসাঁজ খাব নোৱাৰোঁ আজিকালি চন্দ্ৰৰ লগত কথা পাতিলে চন্দ্ৰ এতিয়া আমাক লৈ যাব খোজে কিন্তু চন্দ্ৰই পলাই থাকে হাতগাঁও থানাৰ অ'চি সন্দীপ কুমাৰ কানুৱে গোচৰ ৰুজু নকৰাৰ বাবে ইঞ্চুৰেঞ্চ কোম্পানীত আবেদন জনাব পৰা নাই দুই ভুক্তভোগীয়ে আনহাতে 3 মাহ পূৰ্বে চুৰি হোৱা বাইক 5খনৰ বাবে লোৱা ঋণৰ কিস্তি পৰিশোধ কৰি ভাগৰি পৰিছে ভুক্তভোগী এতিয়া ঋণৰ কিস্তি দিব নোৱাৰিলেই গ্ৰেপ্তাৰ হোৱাৰ আশংকাত ভুগিছে চুৰি হোৱা 5খন বাইকৰ দুজন গৰাকীয়ে হয় নি ছাৰ আপোনাৰ ডেইলি ঘৰত আহি আছে এতিয়া মানে এৰেছে কৰে মোক লোক পালে এনেকুৱা নিচিনা হৈ আছে ঘটনাটো মুখ্যমন্ত্ৰী মহোদয় ছাৰ আৰু ডিজবিক মই এইটো অনুৰোধ কৰিব খোজোঁ মোৰ যাতে কেছটো অতি শীঘ্ৰে সমাধান কৰি দিয়ে এইটো মোৰ তেওঁলোকৰ ওচৰত মানে কাতৰ অনুৰোধ থাকিল কাৰণ আজি মই 3 মাহ ধৰি দৌৰি আছোঁ সাধাৰণ এটা কেছৰ কাৰণে তেওঁলোকে ৰেজিষ্টাৰ কৰা নাই ৰেজিষ্টাৰৰ কাৰণে ভেটি লাগে ভেটি মই দিব নোৱাৰোঁ দিন ভিক্ষা প্ৰাণ ৰখা মই হাজিৰা কৰি খোৱা মানুহ মই কেনেকৈ তেওঁলোকক ভেটি দিম ফাইনেন্সত কিনা বাইক ভাড়াত দি দুপইচা ঘটাৰ পৰিকল্পনা কৰোঁতেই ভাঙি গ'ল মহানগৰীৰ দুজন লোকৰ সপোন গেলাটা টেঙা দি হাতগাঁৱৰ অ'চি সন্দীপ কুমাৰ কানুৱে হাৰাশাস্তি কৰা ঘটনাত আৰক্ষী সঞ্চালক প্ৰধানৰ হস্তক্ষেপ আশা কৰিছে ভুক্তভোগী দুজনে নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।